नमस्कार, मैं प्रदीप दत्त, ज्ञान दर्शन यूट्यूब चेनेल के लिए आपलोगक स्वागत जानाइछो। आज आम आसाम हिस्ट्री पार्ट 3 10 टा गुरुत्वपूर्ण प्रश्न विषय आलोचना करिम। आरो इयारे प्रथम प्रश्न तो होल नेम द किंग अफ बार्मन डायनेस्टी हुइच वाज मेनशन इन एलाहाबाद इनस्क्रिप्शन। एलाहाबाद शिलालिपित उल्लेख करा बर्मन राजवंशर राजाजनर नाम कि? अप्शनबूर होल অপশন এ সমুদ্র বর্মন, অপশন বি পুষ্য বর্মন, অপশন সি ভাস্কর বর্মন, অপশন ডি বালা বর্মন। এর শুদ্ধ উত্তরটো হব অপশন বি পুষ্য বর্মন। নেক্সট কুয়েশনটো হল দ্য ফেমাস একাউন্ট হুইচ ওয়াজ রিটেন বাই হিউয়েং চাং এবাউট আসাম এন্ড ইটস পিপল ওয়াজ। হিউয়েং চাঙে অসম আৰু ইয়াৰ লোকসকলৰ বিষয়ে লিখা বিখ্যাত কিতাপটোৰ নাম কি? অপশ্যনবোৰ হ'ল অপশ্যন এ হৰ্ষচৰিতা, অপশ্যন বি চি ইউ কি, অপশ্যন চি চি ইউ কি, অপশ্যন ডি কালিকা পুৰাণ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি চি ইউ কি। নেক্সট কুৱেশ্যনটো হ'ল একৰ্ডিং টু দ্য একাউণ্ট অফ হিউয়েং চাং দ্য চাৰ্কামফেৰেঞ্চ অফ কামৰূপা ৱাজ এবাউট। হিউয়েং চাঙৰ যিখন একাউণ্ট আছিল মানে চি ইউ কি, তাৰ মতে কামৰূপৰ পৰিধি কিমান আছিল? অপশ্যনবোৰ হ'ল অপশ্যন এ 15,000 লি, অপশ্যন চি বি 19,000 লি, অপশ্যন চি 10,000 লি, অপশ্যন ডি 6,000 লি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 10,000 লি। 10,000 লি মানে হৈছে 1700 মাইল। নেক্সট কুৱেশ্যনটো হ'ল দ্য অনলি গিফ্ট ডেট হিউয়েং চাং একচেপ্টেড ফ্ৰম ভাস্কৰ বৰ্মন ৱাজ। ভাস্কৰ বৰ্মনৰ পৰা হিউয়েং চাঙে গ্ৰহণ কৰা একমাত্ৰ উপহাৰটো কি আছিল? অপশ্যনবোৰ হ'ল অপশ্যন এ এন আমব্ৰেলা, অপশ্যন বি এ হৰ্চ, অপশ্যন চি এন এলিফেণ্ট, অপশ্যন ডি এ কেপ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এ কেপ। নেক্সট কুৱেশ্যনটো হ'ল দ্য দীঘলী পুখুৰী ইন গুৱাহাটী ইজ এছ'চিয়েটেড উইথ। গুৱাহাটীৰ দীঘলী পুখুৰীৰ সৈতে কাৰ সম্পৰ্ক আছে? অপশ্যনবোৰ হ'ল অপশ্যন এ হাজাৰা বৰ্মন, অপশ্যন বি নৰকা, অপশ্যন চি ভগদত্ত, অপশ্যন ডি ভাস্কৰ বৰ্মন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ভগদত্ত। নেক্সট কুৱেশ্যনটো হ'ল হিউয়েং চাং একাউণ্ট ৰেকৰ্ডছ ডেট কামৰূপা হেড এ লাৰ্জ নাম্বাৰ অফ। হিউয়েং চাঙৰ কিতাপখনত কামৰূপাত যথেষ্ট পৰিমাণে কি আছিল বুলি কোৱা হৈছে? অপশ্যনবোৰ হ'ল অপশ্যন এ দেৱ টেম্পল, অপশ্যন বি মস্কোচ, অপশ্যন চি বুদ্ধিষ্ট বিহাৰ, অপশ্যন ডি গুৰুদ্বাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ দেৱ টেম্পল। নেক্সট কুৱেশ্যনটো হ'ল হিউয়েং চাং একাউণ্ট মেনশ্যন ডেট এ ফেমাছ পৰ্ট ইন দ্য বে অৱ বেংগল ৱাজ আণ্ডাৰ দ্য কণ্ট্ৰল অৱ ভাস্কৰ বৰ্মন। ইট ৱাজ। হিউয়েং চাঙৰ বিৱৰণত উল্লেখ কৰা হৈছে যে বে অফ বেংগলৰ এটা বিখ্যাত বন্দৰ ভাস্কৰ বৰ্মনৰ অধীনত আছিল। সেইটো হ'ল অপশ্যনবোৰ হ'ল অপশ্যন এ বিশাখাপট্টনম, অপশ্যন বি চট্টগ্ৰাম, অপশ্যন চি তাম্ৰালিপট্টি, অপশ্যন ডি ঢাকা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি তাম্ৰালিপট্টি। নেক্সট কুৱেশ্যনটো হ'ল ভাস্কৰ বৰ্মন এটেণ্ড দ্য গ্ৰেণ্ড কাউন্সিল এট। অপশ্যনবোৰ হ'ল অপশ্যন এ প্ৰয়াগ, অপশ্যন বি লাহোৰ, অপশ্যন চি ঢাকা, অপশ্যন ডি তক্সিলা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ প্ৰয়াগ। নেক্সট কুৱেশ্যনটো হ'ল দ্য ৰুইন্স অফ দ্য দহ পাৰ্বতীয়া টেম্পল ইজ ছাপ'জলি ডেডিকেটেড টু। দহ পাৰ্বতীয়া মন্দিৰৰ ধ্বংসাশেষ কাৰ বাবে উৎসৰ্গিত বুলি ধাৰণা কৰা হয়? অপশ্যনবোৰ হ'ল অপশ্যন এ দুৰ্গা, অপশ্যন বি কামাখ্যা, অপশ্যন চি বিষ্ণু, অপশ্যন ডি শিৱা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি শিৱা। নেক্সট কুৱেশ্যনটো হ'ল দ্য ৰুল অফ বাৰ্মন ডাইনেষ্টি কেম টু এন ইণ্ড উইথ। বৰ্মন ৰাজবংশৰ শাসনৰ অন্ত পৰিছিল কাৰ সৈতে? অপশ্যনবোৰ হ'ল অপশ্যন এ মহেন্দ্ৰ বৰ্মন, অপশ্যন বি ভূতি বৰ্মন, অপশ্যন চি ভাস্কৰ বৰ্মন, অপশ্যন ডি বনমালা বৰ্মন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মন বাৰ্মন বংশৰ শেষৰজন ৰজা আছিল। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব আৰু জ্ঞান দৰ্শন ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ।